ভূপেন বৰা আজি প্ৰত্যাহ্বান জনাইছে আপোনাক, যদি গৌৰৱ গগৈ জিকে তেনেহলে আপোনাক পদত্যাগ কৰাৰ এটা প্ৰত্যাহ্বান আছে। ইমান দূৰলৈকে যাব নালাগে, ইভিএমতো ওলাবই। ছেকেণ্ড ফেজৰ ফলাফল কি হ'ব? ভাল হব, ইয়াত আপোনালোকে নিজেই ফিল্ডত থাকে আৰু মোক সোধাতকৈ মইহে আপোনালোকক সুধিব লাগে ফলাফল কি হব বুলি। দেখা যাওক এতিয়াতো কিমান দূৰ আগবাঢ়ো কি হয়, ইলেকশ্যন ৰিজাল্ট দিব 4 জুন, সম্প্ৰসাৰণ হব আগষ্ট ছেপ্টেম্বৰ, তেতিয়ালৈকে ব্ৰহ্মপুত্ৰ দি বহুত পানী বৈ যাব। বোকাজানত আজি আমাৰ ৰেলী হল, ৰাইজৰ বহুত উপস্থিতি আৰু আমাৰ সকলো EM সকলো MSC ধুনীয়াকৈ কাম কৰি আছে। কেইদিনমান আগতে ক্লেণ্ডন ইংটিও আমাৰ পাৰ্টিতে যোগদান কৰিছে, গতিকে এইবাৰ বোকাজানত আমি বহুত ভাল ভোট পাম বুলি মই আশা কৰিছোঁ। চাওক ইয়াততো কণ্টেষ্ট নাই, আৰু যি কণ্টেষ্ট অলপ চলপ আছিলোঁ ইমান মানুহে কংগ্ৰেছৰ পৰা জইন কৰি দিলে, এতিয়াতো কণ্টেষ্টে নাই, গতিকে গোলকিপাৰ নোহোৱা জেগা কিমান গ'ল দিব পাৰে এইটো তেওঁলোকৰ কথা। চাওক কাৰ্বি আংলঙত এইবাৰ 80% ল'ৰা ছোৱালী মেট্ৰিক পাছ কৰিছে, যোৱাবাৰ যথেষ্ট ল'ৰা মেজিষ্ট্ৰেটো হৈছে। মইতো কাৰ্বি আংলঙৰ ল'ৰা ছোৱালীবিলাকক কৈ আছোঁ যে যেনেকৈ এতিয়া আমাৰ 50,000 ৰিক্ৰুটমেণ্ট হ'ব, 7% হিলছ টাইপ ৰিজাৰ্ভেশ্যন আছে। কাৰ্বি ল'ৰাসকলে আগতে ষ্টেট গভৰ্ণমেণ্টৰ চাকৰিত এপ্লাই নকৰিছিল, মই তেওঁলোকক কৈ আছোঁ যে সকলোৱে আবেদন কৰিব লাগে, কাৰণ অকল কাৰ্বি আংলঙতে নহয় গোলাঘাট নগাঁও চবতে চাকৰি আছে, হিলছ ট্ৰাইবৰ পোষ্টবিলাক খালী হৈ থাকে, গতিকে সেই সজাগতাটো আমি আনিবৰ কাৰণে চেষ্টা কৰি আছোঁ। আৰু বাকী কমিউনিটি অসমততো তেনেকুৱা কোনো কথা নাই, চব কমিউনিটি এপ্লাই কৰিব পাৰে। এতিয়া 5 বছৰ হোৱাৰ পিছত পোষ্ট গ্ৰেজুৱেট আহে, এই বছৰ আমি ডিফুৰ মেডিকেলত পোষ্ট গ্ৰেজুৱেট এপ্লাই কৰিছোঁ। এখন মেডিকেল কলেজ কমপ্লিট ডাঙৰ হওঁতে 10 বছৰ লাগে, কাৰণ প্ৰথম 5 ইয়াৰ্ছ MBBS, তাৰ পিছৰ বছৰ MCIয়ে পোষ্ট গ্ৰেজুৱেট খুলিব দিয়ে, যিবিলাক ব্ৰাঞ্চ আছে সেই ব্ৰাঞ্চৰ পৰা ডক্টৰ পাছ কৰোঁতে 3 বছৰ, গতিকে যেনেকৈ সন্তান গৰ্ভত 10 মাহ 10 দিন থাকে তেনেকৈ এখন মেডিকেল কলেজ ডেভেলপ হওঁতে 8 to 9 ইয়াৰ্ছ লাগে, গতিকে সেইটো এটা তাৰ চাইকেল, সেইটোক আমি সৰু কৰিব নোৱাৰোঁ। চব সংখ্যালঘু হওক সংখ্যাগুৰু হওক অৰুণোদয়টো সকলোৱে পাইছে, চাকৰি মেৰিট বেচিছত সকলোৱে পাইছে, গতিকে মই ভাবোঁ যে সকলো শ্ৰেণীৰ মানুহে বিজেপিৰ প্ৰতি আকৃষ্ট হৈছে আৰু ভাল চৰকাৰ, দেশত শান্তি আছে, কোনো কনফ্লিক্ট নাই, কাজিয়া পেচাল নাই, গতিকে মানুহ ডেফিনেটলি বিজেপিৰ ফালে আহিছে বা আহি থাকিব। টেটত 6 চিডিউলত যিমান চাকৰি আছে তেওঁলোকে নিজেই দিব পাৰে, যিমানে টেট পাছ কৰিব কিমান পোষ্ট আছে এইটো কাউন্সিলে জানে, আমাৰ কাউন্সিলে তেওঁলোকক ৰিক্ৰুটমেণ্ট দিব পাৰে, আমাৰ তাত কোনো কথা নাই। SIক লৈ একো নাথাকে, যদি যিমান পোষ্ট সিমান যদি চাকৰি হয় SIত প্ৰব্লেম নাই, কিন্তু যোৱাবাৰ কাৰ্বি আংলঙত প্ৰব্লেম আছিল কি যে টেট পাছ নকৰা কিছুমান ল'ৰা ছোৱালীকো চাকৰি দি দিছিল, গতিকে যদি বৈধ নিয়মত চাকৰি হয় তেতিয়া SIU বা কিবা এইবিলাকতো 2-3 ঘণ্টাৰ কথা। ইমান দূৰলৈকে যাব নালাগে, EVMতটো ওলাবই, ইমান আৰু লম্ফ জম্ফ কৰি থাকি কি লাভ, ভোটটোতো বাকচত সোমাই গ'ল, এতিয়াতো আৰু যোৰহাটত নতুনকৈ ইলেকশ্যন নাই, আমি যিমানে লম্ফ জম্ফ কৰি নাথাকো কিয় ইলেকশ্যন আৰু নতুনকৈ বাকচটো খুলিব নেকি, ভাল হ'ব, ইয়াত আপোনালোকে নিজেই ফিল্ডত থাকে আৰু মোক সোধাতকৈ মইহে আপোনালোকক সুধিব লাগে ফলাফল কি হ'ব বুলি। দেখা যাওক এতিয়াতো কিমান দূৰ আগবাঢ়ো কি হয়, ইলেকশ্যন ৰিজাল্ট দিব 4 জুন, সম্প্ৰসাৰণ হ'ব আগষ্ট ছেপ্টেম্বৰ, তেতিয়ালৈকে ব্ৰহ্মপুত্ৰ দি বহুত পানী বৈ যাব।